হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক ভালে আছে। আৰু গাইজ দেখিছে আপোনালোকে মোৰ কিমান ধুনীয়াকৈ ৰেইন লিলি ফুলি আছে। আৰু গাইজ ভাবিলোঁ আজি আপোনালোকক অকণমান দেখাই দিওঁ। আৰু গাইজ যিহেতুকে ছিজনটো আহিলে ৰেইন লিলি আৰু মোৰ ফুলিবলৈ ষ্টাৰ্ট কৰিলে আৰু দেখিছে আপোনালোকে। আৰু গাইজ মোৰ মানে বিশেষকৈ দুটা কালাৰে আছে, হোৱাইট কালাৰ এটা আছে আৰু এইটো পিংক দেখিছে আপোনালোকে। আৰু ইয়াৰ য়েল্ল' ৰেড এনেকৈ আৰু পায় বাৰু, মোৰ কিন্তু কালেকশ্যনত নাই বৰ্তমান। পিছত যদি মই সুবিধা পাওঁ এইটো লগাম আৰু আপোনালোকক দেখাম বাৰু। আৰু গাইজ চাওক কিমান ধুনীয়া লাগিছে গছজোপা, চাওকচোন কিমান ধুনীয়া ফুলিছে। আৰু গাইজ এইখিনিতে মই আপোনালোকক অকণমান কৈ দিওঁ যে ৰেইন লিলি নামটো কেলৈ হ'ল। একচুৱেলি আমাৰ মানে বাৰিষা কালত যেতিয়া প্ৰথম বৰষুণজাক আহে তেতিয়াৰ পৰা এই গছজোপা ফুলিব ষ্টাৰ্ট কৰে, মানে বৰষুণ পৰিলেহে ফুলে। গতিকে এই গছজোপাৰ নাম ৰেইন লিলি। আৰু আপোনালোকে এতিয়া নিশ্চয় গম পালে কথাষাৰ। আৰু গাইজ এইজোপা হৈছে মানে একেবাৰে ইজিলি গজা গছ, আপোনালোকে একো কষ্ট নকৰাকৈ গজাব পাৰিব এই গছজোপা। অকল গজোৱাই নহয়, ফুলাব পাৰিব। আপোনালোকে একো কষ্ট কৰিব নালাগে, মাত্ৰ আপোনালোকে যিকেইটা সাৰ দিলে মানে হয় সাধাৰণতে আমাক বাকীবিলাক গছত সেনেকৈ দিলেই হ'ব, একো কষ্ট নালাগে ইয়াত। আৰু অকণমান দেখাই দিছোঁ, চাওক কিমান ভাল লাগিছে, মানে মোৰ দেখি পিনে ভাল লাগিছে গছজোপা। আৰু গাইজ একচুৱেলি মানে মই ফুলখিনি বহুত দিনৰ আগতে ৰোৱা, মানে আজিকালি এনেকৈ ৰোৱা নহয়, বহুত মানে 3-4 বছৰ মানে হ'ল এনেকৈ ৰুই থৈছিলোঁ। তাৰ কাৰণে মোৰ লাভ এটা হ'ল একচুৱেলি, মই সেইটো আপোনালোকক কৈ আছোঁ। লাভটো মানে কি হ'ল একচুৱেলি, মানে মই যিকেইটা বাল্ব ৰুইছিলোঁ, মানে ইয়াতো আলু হয় আপোনালোকে জানে। মই উঘালি দেখাই দিম নি বাৰু আপোনালোকক? বাৰু মই শেষত আপোনালোকক দেখাই দিম উঘালি পিনি। ইয়াৰ আলু হয়, আলুৰ পৰাই গছজোপা হয়, মানে পিঁয়াজ নিচিনা এটা হয়, আলু নহয় বিশেষকৈ পিঁয়াজ বুলি কয় আৰু। তাৰ পৰাই গছজোপা গজে। মই মানে বহুত দিনৰ আগতে যিহেতুকে ৰুলোঁ 3-4 বছৰ আগতে, তেতিয়া মানে কি হ'ল ডিভিজন হ'ল, মানে এটা বাৰ দুটা হ'ল, দুটা বাৰ তিনিটা হ'ল, এনেকৈ হৈ পিনি মানে একদম থেপাথেপি হৈ গ'ল, দেখিছেনে? কিন্তু মানে যিহেতুকে মোৰ যথেষ্টখিনি মানে আলু তলত পিঁয়াজখিনি হৈ গ'ল, গতিকে মানে ফুলখিনি ভালকৈ পাইছোঁ। আৰু গাইজ মানে মই এইটো টাবত ৰোৱা নাই, টাব বুলি নক'ব, এইটো মানে চাওক মই দেখাই দিছোঁ আপোনালোকক অকণমান। চাওক এইটো দেখিছে নহয় আপোনালোকে? এইটো মানে একচুৱেলি মানে আপেল যে বিকে যে, আপেল বা কমলা আহে সেনেকুৱা নিচিনা এইটো কিবা প্লাষ্টিকৰ এটা বক্স হয়। মই কিনি আনিছিলোঁ যিহেতুকে কম দামত পায়, এইটো 20-30 টকাতে পায়। নহ'লে যদি আপোনালোকে এনেকুৱা আয়তাকৃতিৰ মানে ডাঙৰ টাব কিনিবলৈ যায়, দাম বহুত লৈ ল'ব, 300-400 কৈ দিব, মানে বহুত টকা খৰচ হৈ যায়। গতিকে মই ভাবিলোঁ সহজতে যিটো পায় সেইটো কৰিলে ভাল নে কি কয় আপোনালোকে? আৰু গাইজ মানে মই আমাৰ পৰিয়ালৰে মানুহ এঘৰ হয়, মই অলপতে মানে হ'ল এবছৰমান হ'ল মই গৈছিলোঁ তেওঁলোকৰ ঘৰলৈ। তেওঁলোকৰ ঘৰত মই ৰেইন লিলি দেখিছিলোঁ, মানে একদম লাইনকৈ লগাই থোৱা আছে, আচৰিত এনেকুৱা ফুলিছে। আপোনালোকক দেখাব যদি মই পাৰোঁ মোৰ বহুত ভাল লাগিব, কিন্তু তালৈ আকৌ বিশেষ যোৱা হোৱা নাই, গতিকে দেখাব পৰা নাই আপোনালোকক। আৰু যিহেতুকে ছিজনটো আহিলে এতিয়া নিশ্চয় তেওঁলোকৰো ফুলিছে বাৰু, মই সেইপিনে গ'লে আপোনালোকক দেখাই দিম এদিন। আৰু কেয়াৰটো মানে অকণমান কৈ দিওঁ আপোনালোকৰ চাগে বহুতে জানিব বিচাৰিব। কেয়াৰটো মানে বিশেষ একো নহয়, আপোনালোকে মাটিটো সদায় বালিহে বনাব। আৰু স্পেচিয়েলি মানে ৰেইন লিলিৰ কাৰণে আপোনালোকে মাটিটো ফচফচীয়া হ'বই লাগিব, যিহেতুকে পিঁয়াজ থাকে তলত। আপোনালোকে যদি বহুত মানে একদম টান মাটি দি দিয়ে, পিঁয়াজটো বাঢ়িবও নোৱাৰিব, তলত গ্ৰ'থ কৰিব নোৱাৰিব। আৰু লগতে আপোনালোকৰ কি হ'ব, পানীটো জমা হৈ যাব, জমা হৈ গ'লে কি হ'ব, গেলাই পেলাব আৰু আপোনালোকৰ গোটেই পিঁয়াজখিনি গেলি থাকিব। গতিকে মানে ফচফচীয়া মাটি বনাব। আৰু গাৰ্ডেনিং মানে কৰিব হ'লে ফচফচীয়া মাটিটোৱে লাগিব, এইটো গাৰ্ডেন চইল বুলি কয়, আপোনালোকে জানেই। তাতে হিউমাছ থাকে, আপোনালোকৰ চেণ্ড থাকে বা চইল থাকে, সেইটো গাৰ্ডেন চইল বুলি কয়। কিন্তু ক্লে চইলটো নহ'ব, যিটো মানে একদম মাটিৰ বাচন বৰ্তন বনায়, সেইটো নহ'ব আপোনালোকে এইটো জানেই সেইটো কথাটো। আৰু তাতে আপোনালোকে গোবৰ মিক্স কৰিব পাৰে বা ভাৰ্মি কম্পষ্ট থাকিলে ভাৰ্মি কম্পষ্ট দিব পাৰে। এইবিলাক কোকোপিট নালাগে, এইবিলাক মানে পাৰলাইট, ভাৰ্মিকুলাইট এইবিলাক প্ৰয়োজন নাই, এইবিলাক বহুত দামী বস্তু। মই সহজতে যিটো পাৰে মানে আমাৰ সুবিধাৰ যিটো হয় সেইটো ক'বলৈ বিচাৰিছোঁ আপোনালোকক। গাৰ্ডেনিঙততো বহুত বস্তু থাকে ন, পাৰলাইট থাকে, ভাৰ্মিকুলাইট থাকে, আপোনালোকৰ বহুত কোকোপিট দি দিব, বহুত মানে দামী ইউটিউবাৰবিলাকে দেখাই দিয়ে, কিন্তু আপোনালোকে নিদিলেও হ'ব পৰাপক্ষত এই গছজোপাৰ কাৰণে। আৰু এটা স্পেচিয়েল বস্তু দেখাইছোঁ আপোনালোকক, ব'লক এইটো স্পেচিয়েল বস্তুটো মই দেখাই দিছোঁ আপোনালোকক। চাওক এইটো কি বাৰু আপোনালোকে জানেনে এইটো কি? গাইছ এইটো হৈছে গুটি, ক'লা গুটি ওলাব, ইয়াৰ পৰাও আপোনালোকে গছজোপা গজাব পাৰিব। কিন্তু মানে পিঁয়াজৰ পৰা আপোনালোকে যদি গছজোপা গজায় আপোনালোকে সোনকালে গজিব, কিন্তু মানে এই গুটিৰ পৰা যদি গজাবলৈ যায় বহুত দিন লাগি যাব। গতিকে যিটো ভাল পায় আপোনালোকে আৰু অনলাইনত আপোনালোকে কিনিব পাৰে দেই। অনলাইনত মই গুটিবিলাক নিকিনিবও কওঁ, কিন্তু এই পিঁয়াজটো কিনিব পাৰিব। কিন্তু কালাৰটোহে মই আপোনালোকক ক'ব নোৱাৰিম কি কালাৰ দি পঠিয়াই তেওঁলোকে। ভাল মানুহ হ'লে বাৰু আপোনালোকৰ যিটো কালাৰ ফটোত দেখায় সেইটোকে দিব, কিন্তু যদি অলপ অসাধু টাইপৰ হয় আপোনালোকক মানে কালাৰ দেখাব বগা দিব, আপোনালোকৰ য়েল্ল' কালাৰ সেনেকুৱা হৈ যাব। গতিকে আপোনালোকে চাই চিতি কিনিব, আৰু নাৰ্চাৰীটো পায়, আপোনালোকে কিনি চাব পাৰে। মই থাকি গ'ল অথনিতে, আপোনালোকে ভাৰ্মি কম্পষ্ট বা কোকোপিট দিব নালাগে, ভাৰ্মি কম্পষ্ট বা কাৱদাং কম্পষ্ট দিব পাৰে, বা ঘৰতে যদি পচন সাৰ আছে পচন সাৰ দিব পাৰে। জাষ্ট সেইকেইটাই মিক্স কৰক আৰু ধুনীয়াকৈ ৰুই দিয়ক গছখিনি, আলুখিনি, আপোনালোকৰ আৰামত গছজোপা হৈ যাব। আৰু কিন্তু প্ৰথম বছৰতে ইমান নুফুলিব, এপাহ দুপাহে ফুলিব, যিহেতুকে গছ কম হ'ব।
কিন্তু যেতিয়া আপোনালোকৰ মানে গছখিনি বাঢ়িব ধৰিব, তলত আলুখিনি মানে পিঁয়াজখিনি বাঢ়িব ধৰিব, থেপি যেতিয়া গছবিলাক হ'ব, তেতিয়া আপোনালোকৰ আৰামত একদম এনেকুৱা ফুলি যাব। একো কষ্টই কৰিব নালাগে। মই একো কষ্টই কৰা নাই, এনেই আপোনালোকক কৈ নাথাকোঁ মই আমুক সাৰ দিছোঁ তামুক সাৰ দিছোঁ বুলি। মিছা কথা কৈ একো লাভ নাই, গতিকে মই সঁচা কথাই কৈ দিছোঁ। একো মই কষ্টই কৰা নাই, নিজেই ফুলি আছে। মই বহুত দিনৰ আগতে ৰোৱা গছ, মানে আপডেটহে দিছোঁ দেই আপোনালোকক। এইটো মই আপোনালোকক কেয়াৰৰ বিষয়ে একেবাৰে কোৱা নাই। মাত্ৰ যিসকলে জানিব বিচাৰিছিলে তেওঁলোকৰ কাৰণে ক'লোঁ যে মাটিটো কেনেধৰণে বনাব। আৰু বেছিকৈ ফুল পাব যদি বিচাৰে, ইয়াতকৈ বেছি ফুল পাব বিচাৰে, মানে প্ৰফেচনেলি কৰিব বিচাৰে, তেতিয়াহ'লে পটাছ DAP দিব পাৰে। ফুলগছত বাৰু দিলে অসুবিধা নাই, কিন্তু যদি মাটিত বা আমি যিবিলাক গছ খাওঁ, মানে শাক পাচলি হওক বা ফল মূল জাতীয় গছক তাত নিদিব, কিন্তু দেই তাত নিদিব DAP আৰু পটাছ নিদিব। এইবিলাক স্বাস্থ্যৰ কাৰণে বেয়া বস্তু। কিন্তু ফুলগছত দিলে ইমান যে অসুবিধা হ'ব মই নাভাবোঁ, টাবত দিলে বিশেষকৈ। টাবৰ মাটিখিনি যিহেতুকে টাবটোতে সোমাই থাকে। কিন্তু মাটিত আপোনালোকে এইবিলাক নিদিব, আৰু পৰাপক্ষত কেমিকেল ফাৰ্টিলাইজাৰ ইউজ নকৰিব, অৰ্গেনিকেই কৰিব। আৰু এয়াই দেখিলে মোক কিমান ধুনীয়াকৈ ফুলি আছে, আৰু আপোনালোকে চাগে নিশ্চয় ভিডিঅ'টো চাই ভাল পাইছে। আৰু গাইছ, মই আপডেট দি থাকিম বাৰু আপোনালোকক। আৰু আজিলৈ বেছি দীঘল নকৰোঁ, যথেষ্ট দীঘলেই হ'ল, অকণমান দেখাই দিলোঁ আপোনালোকক। আৰু গাইছ, যদি এই ভিডিঅ'টো চাই ভাল পাইছে, আপোনালোকে লাইক শ্বেয়াৰ কৰি দিব। আৰু মোৰ চেনেলটো আপোনালোকে জানেই যে মই ফুলৰ ওপৰত ভিডিঅ' বনাওঁ বিশেষকৈ। আপোনালোকে যদি চাই থাকিব বিচাৰে, তেতিয়াহ'লে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব পাৰে। বেছি দেখাই নাথাকোঁ, গতিকে আজিলৈ ইমানেই, ধন্যবাদ। আৰু গাইছ, অথনি আপোনালোকক মই কৈছিলোঁ যে আপোনালোকক মই ৰেইন লিলিৰ বাল্ব এটা দেখাই দিম বুলি, কিন্তু গাইছ মানে মই একদম পাহৰিয়ে থাকিলোঁ। সেইটো কাৰণে ভিডিঅ'টো একেবাৰে শেষতে আপোনালোকক দেখাই দিছোঁ। আৰু গাইছ চাওক, এইটোৱে হৈছে ৰেইন লিলিৰ বাল্বটো হয়। আৰু গাইছ, আপোনালোকে যদি নাৰ্চাৰীৰ পৰা কিনে বা অনলাইনৰ পৰাও কিনে, এনেধৰণে কিনিব লাগিব। আৰু গাইছ, লগতে মই আপোনালোকক ৰিপৰ্টিঙৰ কথাটো কৈ থৈ যাওঁ। আপোনালোকে ৰিপৰ্টিংটো ঘনাই ঘনাই নকৰিব, আৰু যেতিয়া আপোনালোকৰ টাবটো মানে একদম ভৰি যাব, একদম ফাটো ফাটো অৱস্থা হ'ব, তেতিয়াহে আপোনালোকে ৰিপৰ্টিং কৰিব। আৰু গাইছ, যেতিয়া মানে এই ফুলজোপা নুফুলে, তেতিয়া মানে কি হ'ব, আপোনালোকৰ আলুটো ডিভিজন হৈ থাকিব, এটাৰ পৰা দুটা পইণ্ট থাকিব। সেইটো কাৰণে একেবাৰে ৰিপৰ্টিং নকৰিব। আৰু দেখিছে শিপাটো একেবাৰে সৰু শিপা, গতিকে চিন্তাই নাই। গতিকে আপোনালোকে ৰিপৰ্টিং নকৰিলেও হ'ব, একেবাৰে 3-4 বছৰ মূৰত কৰিলেও হ'ব। আৰু গাইছ, একেবাৰে শেষত এটা ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকে ছাবস্ক্ৰাইবটো কৰি দিব, যিহেতুকে ঠাণ্ডা দিন আহিলে, আৰু মই নাৰ্চাৰীসমূহতো যাম ভিডিঅ' বনাবলৈ। আৰু গাইছ, মানে বহুত নাৰ্চাৰীয়ে মানে কি কয়, মানে ছাবস্ক্ৰাইবাৰটো চাই পিনিহে ভিডিঅ' বনাবলৈ ইচ্ছা কৰে। গতিকে আপোনালোকে ছাবস্ক্ৰাইবটো কৰিয়ে দিব, আৰু ভালকৈ 10,000 মান হৈ গ'লে ভাল লাগিব নে কি কয়, মানুহবিলাকে তেতিয়া অলপ গুৰুত্বটো দিয়ে। গতিকে ৰিকুৱেষ্টটো কৰিলোঁ, আৰু আপোনালোকে যদি সহায় কৰে ভাল লাগিব। ধন্যবাদ।